নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়ংকা কালাপাহাৰত নৱনিৰ্মিত উৰণ হেতুত অঘটন বিদ্যুৎ পৃষ্ঠ হৈ গুৰুতৰভাৱে আহত হৈছে এজন শ্ৰমিক আহত শ্ৰমিকজনক সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি লাল গণেশৰ পৰা বিৰুবাৰী সংযোগী নৱনিৰ্মিত উৰণ হেতুত অঘটন বিদ্যুৎ পৃষ্ঠ হৈ শ্ৰমিক আহত হোৱাক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য বিদ্যুৎ পৃষ্ঠ হৈ আহত হৈছে এজন শ্ৰমিক তাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য এজন গুৰুতৰভাৱে আহত হৈছে কালাপাহাৰত সংঘটিত হৈছে ঘটনাটো নৱনিৰ্মিত উৰণ হেতুত সংঘটিত হৈছে এই ঘটনাটো বিদ্যুৎ পৃষ্ঠ হৈ গুৰুতৰভাৱে আহত হৈছে এজন শ্ৰমিক কাম কৰি আছিল শ্ৰমিকজন আৰু সেই সময়তে বিদ্যুৎ পৃষ্ঠ হৈ আহত হয় শ্ৰমিকজন সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে শ্ৰমিকজনক লাল গণেশৰ পৰা বিৰুবাৰী সংযোগী নৱনিৰ্মিত উৰণ হেতুত সংঘটিত হৈছে এই ঘটনাটো তাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য দেখিবলৈ পোৱা গৈছে ভিৰ কৰিছে লোকসকলে সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে হস্পিটেলত শ্ৰমিকজনক यहाँ पे क्या हुआ है? और अब ऊपर से करंट लगा है हाँ करंट लगा है तो उधर लगा है कि अब यहाँ उतारा गया है खाली हाँ फिर बस उतार कर ले गया एम्बुलेंस वाला हाँ बस इतनी कैसे है वो लोग? हाँ कैसे है वो लोग? अब है अभी सुबह आ रहा था हाँ सुबह आ रहा था हाँ बस ले गया एम्बुलेंस पर कैसा हालत है? हालत बहुत खराब है बहुत खराब है শৰ্ট খাইছে তাৰপিছত এই গাড়ীখন দি নামাইছে তাৰপিছত লৈ আহিছে এতিয়া লৈ গৈছে মেডিকেলত 108 আহিছিল চবে লৈ গৈছে মানে অলপ উশাহটো অলপ কম আছিল তাৰপিছত লৈ গৈছে আৰু এই মুহূৰ্তত ঘটনাস্থলীত উপস্থিত আছে আমাৰ সাংবাদিক উৎপল হালৈ উৎপল আপোনাৰ ওচৰলৈ আহিছোঁ এজন শ্ৰমিক গুৰুতৰভাৱে আহত হৈছে সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বৰ্তমান কি অৱস্থা কি তেওঁ কেনেকুৱা তেওঁৰ স্বাস্থ্য চাওক প্ৰিয়ংকা এই উৰণ হেতুখনে সংযোগ কৰিছে লাল গণেশৰ পৰা বিৰুবাৰী আৰু এই বিৰুবাৰী সংযোগ কৰা এই উৰণ হেতুখনত এইটো দ্বিতীয়টো অঘটন প্ৰথমটো অঘটন ঘটিছিলে আজিৰ পৰা 4 মাহ আগত এগৰাকী কণমানিয়ে যেতিয়া খেলি আছিলে তেতিয়া উন্মুক্ত অৱস্থাত এই স্থানৰ মোৰ সমীপত থকা নলাতে পৰিছিলে আৰু আজি এই উৰণ হেতুখনত বিদ্যুৎ শ্বৰ্ট চাৰ্কিট হৈছিলে এই স্থানৰ পৰা প্ৰায় 10 মিটাৰ আঁতৰত দিছিলে সেই স্থানখিনিত ৰেলিং নাছিলে বাবে এই স্থানেৰে আনি এই বিশেষ এস্কৰ্ট যিখন কেৰেং বাহন আছে কেৰেং বাহনখনেৰে তেওঁক নমাই দিয়া হৈছিলে যিসকল প্ৰত্যক্ষদৰ্শী আছে তেখেতসকলৰ পৰা কিছু কথা জানাৰ চেষ্টা কৰিম আৰু কি হৈছিলে দাদা তাৰমানে শ্বৰ্ট খাই কিনে তাতে ওপৰতে পৰি আছিলে ওপৰত পৰি থাকোঁতে বহুত দেৰি পিছত নামাইছে এই গাড়ীখনে নামাইছে টিঙেদি নামাইছে ব্ৰিজৰ পৰা পুলিচ প্ৰশাসনো আহিছিল চব আহিছিল মেডিকেল গাড়ীও আহিছিল লৈ গৈছে এতিয়া কি হয় কি নহয় আমি এইটো নাজানো আৰু আন একাংশ প্ৰত্যক্ষদৰ্শী আছে দাদা কি হৈছিলে আজি একচুৱেলি যেতিয়া ঘটনাটো হৈছিলে মোৰ ঘৰ এইটোৱে একচুৱেলি এইটো আমি কণ্ট্ৰেক্টৰৰ দুখ বুলি নকওঁ ওপৰত কাম চলি আছিলে কাৰেণ্টৰ তাৰৰ পৰা হোৱা নাই এইটো ইলেক্ট্ৰিক তাৰৰ পৰা হোৱা নাই এইটো আপোনাৰ ডিজে থাকে নহয় তেখেতসকলৰ নিজৰ দিছে জেনেৰেটৰৰ পৰা হৈছিলে আৰু তাৰপাছত আমাৰ প্ৰশাসন বুলি নহয় প্ৰশাসনটো লগে লগে থানাত ফোন কৰা হৈছিলে অচিও আহিছিলে ছেকেণ্ড অচি আমাৰ মিণ্টু বৈশ্য ডাঙৰীয়া নিজে ওপৰত উঠিছে আৰু লেবাৰবিলাকো আপোনাৰ নমাই দিছে নমাই দিয়াৰ পাছত এম্বুলেঞ্চ আনিছিলোঁ মই মাতিছিলোঁ এম্বুলেঞ্চ আপুনি আছিলে গোটেইখিনি মই গোটেইখিনি ফাৰ্ষ্টৰ পৰা লাষ্ট আছিলোঁ সেইকাৰণে মই এইটো কণ্ট্ৰেক্টৰৰ দুখ বুলি নকওঁ আৰু আমাৰ ইঞ্জিনিয়াৰৰ দুখ বুলি মই নকওঁ কাৰণ কি যেতিয়া এইটো হৈছে এটা ব্ৰিজ হ'লে এটা হ'বই ওপৰত এইটো আপোনাৰ কাৰেণ্টৰ হোৱা নাই লাইন কাটা আছিলে এইটো ওপৰত যায় আপোনাৰ এই জেনেৰেটৰৰ পৰা হৈছিলে কণ্ডিশ্যনটো কেনেকুৱা কণ্ডিশ্যন মানে বুকুখিনি অলপ জ্বলিছিলে জ্বলি গৈছে কথা পাতি আছে তো লগে লগ মই বজাৰত গৈ আছিলোঁ ইমিডিয়েট মই হেৰিক ফোন কৰিলোঁ আপোনাৰ কি কয় অচিক ফোন কৰিলোঁ মিণ্টু বৈশ্য ডাঙৰীয়া ছেকেণ্ড অচি নিজে ওপৰত উঠিলে লেবাৰ আছিলে লেবাৰে ওপৰৰ পৰা তলত নমাই দিলে এম্বুলেঞ্চো মই মাতিছিলোঁ এম্বুলেঞ্চত পঠাই দিয়া হ'ল আৰু ৰমজান আলী আছিলে নাম ঘৰ ক'ত ঘৰটো নাজানো মই ইতিমধ্যে ফোন কৰিছিলোঁ থানাত ফোন কৰি অচি আছিলে মাত্ৰ গ'লে তো গাড়ীত যোনে গৈছিলে আমাৰ থানাৰ পৰা তেহেঁতক সুধিলোঁ তেতিয়া ক'লে ৰমজান আলী বুলি বয়স আপোনাৰ 38ৰ পৰা 39 হ'ব এই মুহূৰ্তত তেখেতৰ নাম আহিছে পৰিচয় পৰলৈকে যে ৰমজান আলী বয়স 38ৰ পৰা 39 বুকুখন জ্বলি যোৱাৰ কথা এইগৰাকী প্ৰত্যক্ষদৰ্শী যিয়ে আৰম্ভণিৰ পৰা লাগি ভাগি আছিলে আৰু ঠিক উল্লেখ কৰিছে যে কাষেৰে যি সতীৰ্থ দৃশ্যাংশসমূহ দেখুৱাই যে কাষেৰে উচ্চ বিদ্যুৎ ক্ষমতা সম্পন্ন বিদ্যুৎ তাৰ পৰিবাহী তাৰ গৈছে আৰু তাৰ কাষত যদি চোৱা যায় যে উৰণ হেতুখন নিৰ্মাণ কাৰ্য চলি আছে ঠিক উল্লেখ কৰিছোঁ যে এই উৰণ হেতুখন লাল গণেশত আৰম্ভ হয় বিৰুবাৰীলৈকে সংযোগ কৰিছে দৈৰ্ঘ্য 5 কিলোমিটাৰ আৰু এই উৰণ হেতুখনৰ এইটো দ্বিতীয়টো অঘটন প্ৰথমটো অঘটন আজিৰ পৰা 4 মাহ পূৰ্বে এই স্থানত মই উপস্থিত থকা বা এই ঘটনা সংঘটিত হোৱা স্থানৰ পৰা মাত্ৰ কিছু আঁতৰতে উন্মুক্ত নলাত হৈছিল আৰু উন্মুক্ত নলাত এগৰাকী কণমানি কিশোৰীৰ
উন্মুক্ত নলাত মৃত্যু মুখত পৰিছিলে সেই দৃশ্য চিচি কেমেৰাত আবদ্ধ হৈছিলে আৰু আজিৰ দিনটোতো এনেধৰণৰ এটা অঘটন সংঘটিত হৈছে আজি মাঘী পূৰ্ণিমা আছিলে এই দিনটোত কামত নিয়োজিত হৈ থকা এগৰাকী শ্ৰমিক সংকটজনক অৱস্থাত এই মুহূৰ্তত 38 বছৰ বয়স বুলি গম পোৱা হৈছে আৰু তেওঁৰ ঘৰ ৰমজান আলী বুকুখন জ্বলি যোৱাৰ কথা উল্লেখ কৰা হৈছে আৰু তেওঁক গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত প্ৰেৰণ কৰা হোৱা বুলি উল্লেখ কৰিছে ধন্যবাদ জনাইছো উৎপল আপোনাক এই মুহূৰ্তত জটিলতাৰ সামকটাই ক্ৰমাৎ মৃত্যুতাৰ দিশে ৰাইজৰ দল আৰু কংগ্ৰেছ কাজিৰঙা আৰক্ষী উদ্যানত অখিল গগৈ আৰু গৌৰৱ গগৈ ৰুদ্ধতাৰ বৈঠক সম্পন্ন মিত্ৰতা চূড়ান্ত হোৱাৰ দিশে দুয়োটা দল একত্ৰিত হৈ দুয়োটা দলে নিৰ্বাচনত অৱতীৰ্ণ হ'ব আসন বুজাবুজিক লৈ শীঘ্ৰে চূড়ান্ত হ'ব দুয়োটা দলৰ সিদ্ধান্ত প্ৰায় 2 ঘণ্টা ধৰি বৈঠকত মিলিত হয় দুই বিৰোধী নেতা বৈঠক সামৰি গুৱাহাটী অভিমুখে ৰাওনা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ বিয়লি 3 বজাত কাৰ্যনিৰ্বাহকত অংশগ্ৰহণ কৰি সংবাদমেল সম্বোধন কৰিব অখিল গগৈ খুব প্ৰফেশ্যনেল আৰু এনেকুৱা এটা কোনোবা বেলেগ 2-3টা অন্ত্ৰপ্ৰনয় যদি কৰি দিয়ে কাজিৰঙা অখিল গগৈ ডাঙৰীয়া আৰু আমাৰ মাজত মানে ব্যক্তিগতভাৱে আমি এটা বহল আজি এটা চৰ্চা আজি এটা ভাগ ললো আৰু যি বহল চৰ্চাত বহুতখিনি কথা আমি পাতিলো তেওঁলোকৰ ব্যক্তিগত জীৱনৰ পৰা তেওঁলোকৰ এই অনুষ্ঠানত এই অৰ্কিড পাৰ্ক য'ত আমি আছো কি দৃষ্টিৰে তেওঁলোকে গোটেই কল্পনাটো কৰিছে ইয়াৰ ইতিহাস ক'ৰ পৰা কেতিয়া আৰম্ভ হ'ল আৰু পৰৱৰ্তী দিনত তেওঁলোকে ইয়াৰ লৈ আৰু কি সপোন দেখিছে বাকী আমাৰ এই স্থানীয় গোলাঘাট জিলাৰ অঞ্চলত আৰু কি হোৱাটো ভাল অসমৰ লৈ এতিয়া তেওঁলোকো কিছু নতুন চিন্তাৰে অসমৰ ভৱিষ্যতলৈ ভাবি আছে আমাৰো কিছু চিন্তা আছে অসমৰ লৈ আমি কেনেদৰে আগবাঢ়ি যাব পাৰো বৰ্তমানৰ ৰাজনৈতিক পৰিস্থিতি আৰু সকলোৱে জানে যে আজি আনুষ্ঠানিকভাৱে এটা প্ৰক্ৰিয়া যোগেদি আমাৰ দুটা দলৰ মাজত কথাবোৰ চলি আছে এই প্ৰক্ৰিয়াৰ ওপৰত আমাৰ নিজৰ ব্যক্তিগত চিন্তা কি আমি এইখিনিও আমি কথা পাতিলো তেওঁ নিজৰ কথাবোৰ ক'লে মই নিজৰ কথাবোৰ ক'লো এটা মই ভাবো আজি আমাৰ চৰ্চাটো মোৰ ফালৰ পৰা মই পজিটিভ এটা কথা হিচাপে ক'ব পাৰো এটা খুব পজিটিভ আলোচনাৰ আৰম্ভণি হ'ল গৌৰৱে যিটো ক'লে আপোনালোকক সেইখিনিয়ে কথা আজি খুব পজিটিভ আলোচনা এটা আৰম্ভ হৈছে আলোচনা অব্যাহত আছে আপুনি আপোনাৰ সহাৰি দিলে সহাৰি দিছে আমাৰ খুব ভাল খুব পজিটিভ আমি 9:30 বজাৰ পৰা এতিয়া কেইটা বাজিলে 11 বাজিছে 11 বজালৈকে 9:30 বজাৰ পৰা 11:30লৈকে পুৰা 2 ঘণ্টা সময় আমি বহিছো 2 ঘণ্টা সময় বহি অসমৰ সকলো পৰিস্থিতি ৰাজনৈতিক পৰিস্থিতিৰ চৰ্চা কৰিছো আৰু আসন সম্পৰ্কে ডিটেইলছত আলোচনা হৈছে ঠিকে আছে আৰম্ভণি হিচাপে ভাল এতিয়াও হেৰিখিনি শেষ হোৱা নাই জটিলতাটো কমপ্লিট শেষ হোৱা নাই কিন্তু প্ৰক্ৰিয়াটো আৰম্ভ হৈছে আৰু পজিটিভ Budget 2026 driven by the all-new Seltos, badass forever. Budget 2026 নৱেম্বৰৰ বাবে নিৰ্মলা সীতাৰমণে দাখিল কৰিলে কেন্দ্ৰীয় বাজেট মাঘী পূৰ্ণিমাৰ পবিত্ৰ ক্ষণত বাজেট দাখিল কৰিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেটত দৰিদ্ৰ নিৰ্মূলক প্ৰাথমিকতা হিচাপে গুৰুত্ব দিয়া হৈছে আত্মনিৰ্ভৰ ভাৰতৰ লক্ষ্যৰে দাখিল কৰা হৈছে এইবাৰৰ বাজেটত অৰ্থনৈতিকভাৱে প্ৰতিটো পৰিয়ালক স্বাৱলম্বী কৰাৰ লক্ষ্য তেজপুৰত স্থাপন হ'ব ৰাষ্ট্ৰীয় মানসিক স্বাস্থ্য আৰু স্নায়ু বিজ্ঞান প্ৰতিষ্ঠান তেজপুৰৰ মানসিক চিকিৎসালয়ক ৰাষ্ট্ৰীয় মানসিক স্বাস্থ্য আৰু স্নায়ু বিজ্ঞান প্ৰতিষ্ঠানলৈ উন্নীতকৰণৰ প্ৰস্তাৱ উত্তৰ পূবৰ ৰাজ্যৰ বাবে 4000 ই-বাছৰ প্ৰস্তাৱ দাখিল কৰা হৈছে বাজেটত 350ৰো অধিক সংস্কাৰ সাধনৰ উল্লেখ
বাজেটত উল্লেখ কৰিছে বিকাশ জনতাৰ আশা আৰু সবকা সাথ সবকা বিকাশৰ লক্ষ্যৰে বাজেটখন তৈয়াৰ কৰা হৈছে নিবনুৱা সংস্থাপন আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বিনিয়োগ বৃদ্ধিৰ লোৱা হৈছে প্ৰস্তাৱ অৰ্থনৈতিক বিকাশৰ বাবে 6টা খণ্ডত লোৱা হৈছে গুৰুত্বপূৰ্ণ প্ৰস্তাৱ বাণিজ্যিক সহযোগিতাৰে ভাৰতৰ ৰপ্তানি বঢ়োৱাৰ লক্ষ্য সেমিকণ্ডাক্টৰ প্ৰকল্পৰ বৃহৎ উদ্যোগীকৰণৰ উল্লেখ বায়োফাৰ্মা খণ্ডত 10,000 কোটি টকা বিনিয়োগ এআইৰ ক্ষেত্ৰতো বিশেষ গুৰুত্ব আৰোপ কৰা হৈছে বাজেটত কেইবাবিধো সা-সামগ্ৰীৰ দামৰ হ'ব তাৰতম্য দাম কমিব মধুমেহ আৰু কৰ্কট ৰোগৰ ঔষধৰ দাম কমিব জোতা বেটাৰী চামৰাৰ সামগ্ৰীৰ দাম কমিব সৌৰশক্তি উৎপাদন সঁজুলিৰ দাম কমিব কৰ্কট ৰোগৰ 17বিধ ঔষধৰ হ্ৰাস পাব 7টা জটিল ৰোগৰ ঔষধৰ দাম কমিব মাইক্ৰৱেভ আৰু অভেনৰ দাম কমিব ইলেক্ট্ৰিক বাহনৰ হ্ৰাস পাব বিমান টিকেটৰ দাম কমিব বায়োগেছ চিলিণ্ডাৰৰ দাম বৃদ্ধি পাব সুৰাৰ বেটাৰীত ব্যৱহাৰ হোৱা লিথিয়াম সেলৰ সীমা শুল্ক ৰেহাই কৰা হৈছে পাৰমাণৱিক প্ৰকল্পৰ সাধনৰ বাবে সীমা শুল্ক হ্ৰাস To rationalize the customs duty structure for goods imported for personal use, I propose to reduce the tariff rate on all dutiable goods imported for personal use from 20% to 10%. To provide relief to patients, particularly those suffering from cancer, I propose to exempt basic customs duty on 17 drugs or medicines. I propose also to add 7 more rare diseases for the purposes of exempting import duties on personal imports of drugs, medicines, and food for special medical purposes used in their treatment. Promotion of exports of marine, leather, and textile products. I propose to increase the limit for duty-free imports of specified inputs used for processing seafoods for export from the current 1% to 3% of FOB value of the previous year's export turnover. I also propose to allow duty-free imports of specified inputs, which is currently available for exports of leather or synthetic footwear, to exports of shoe uppers as well. I propose to extend the time period for export of final product from the existing 6 months to 1 year for exporters of leather or textile garments, leather or synthetic footwear and other leather products. Energy transition and security. I propose to extend the basic customs duty exemption given to capital goods used for manufacturing lithium-ion cells for batteries to those used for manufacturing lithium-ion cells for battery energy storage systems also. I propose to exempt basic customs duty on import of sodium antimonate for use in manufacture of solar glass. Nuclear power. I propose to extend the existing basic customs duty exemption on imports of goods required for nuclear power projects till the year 2035 and expand it for all nuclear plants irrespective of their capacity. Critical minerals. It is proposed to provide basic customs duty exemption to the import of capital goods required for the processing of critical minerals in India. Biogas blended CNG. I propose to exclude entire value of biogas while calculating the central excise duty payable on biogas blended CNG. Civil and defense aviation. I propose to exempt basic customs duty on components and parts required for the manufacture of civilian training and other aircrafts.
It is proposed to exempt basic customs duty on raw materials imported for the manufacture of parts of aircraft to be used in maintenance, repair or overall requirements by units in the defense sector. Electronics. To deepen value addition in the consumer electronics sector, I propose to exempt basic customs duty on specified parts used in the manufacture of microwave ovens. Special economic zone. To address the concerns arising about utilization of capacity by manufacturing units in the special economic zones due to global trade disruptions, I propose as a special one-time measure to facilitate sales by eligible manufacturing units in SEZs to the domestic tariff area at concessional rates of duty. The quantity of such sales will be limited to a prescribed proportion of their exports. Necessary regulatory changes will be undertaken to operationalize the measures while ensuring level playing field for the units working in the DTA. TCS rate for sellers of specific goods, namely alcoholic liquor, scrap and minerals, will be rationalized to 2%, and that on Tendu leaves will be reduced from 5% to 2%. I propose to raise the STT on futures to 0.05% from the present 0.02%. STT on options premium and exercise of options are both proposed to be raised to 0.15% from the present rate of 0.1% and 0.125% respectively. India's Semiconductor Mission 1.0 expanded India's semiconductor sector capabilities. Building on this, we will launch ISM 2.0 to produce equipment and materials, design full-stack Indian IP, and fortify supply chains. We will also focus on industry-led research and training centers to develop technology and skilled workforce. The Electronics Components Manufacturing Scheme, launched in April 2025 with an outlay of 22,919 crores, already has investment commitments at double the targets. We propose to increase the outlay to 40,000 crores to capitalize on this momentum. I propose to launch the Mahatma Gandhi Gram Swaraj initiative to strengthen khadi, handloom and handicrafts. This will help in global market linkage and branding. It will streamline and support training, skilling, quality of process and production. This will benefit our weavers, village industries, one district, one product ODOP initiative, and also our rural youth. This is the first budget prepared in Kartavya Bhavan. We are inspired by 3 Kartavya. Our first Kartavya is to accelerate and sustain economic growth by enhancing productivity and competitiveness and building resilience to volatile global dynamics. Our second Kartavya is to fulfill aspirations of our people and build their capacity, making them strong partners in India's path to prosperity. Our third Kartavya, aligned with our vision of Sabka Saath, Sabka Vikas, is to ensure that every family, community, region and sector has access to resources, amenities and opportunities for meaningful participation. This threefold approach requires a supportive ecosystem. The first requirement is to sustain the momentum of
structural reforms, continuous, adaptive, and forward-looking. Second, a robust and resilient financial sector is central to mobilizing savings, allocating capital efficiently, and managing risks. Third, cutting-edge technologies, including AI applications, can serve us as force multipliers for better governance. Promotion of exports of marine, leather, and textile products. I propose to increase the limit for duty-free imports of specified inputs used for processing seafoods for export from the current 1% to 3% of FOB value of the previous year's export turnover. I also propose to allow duty-free imports of specified inputs, which is currently available for exports of leather or synthetic footwear, to exports of shoe uppers as well. I propose to extend the time period for export of final product from the existing 6 months to 1 year for exporters of leather or textile garments, leather or synthetic footwear, and other leather products. Energy transition and security. I propose to extend the basic customs duty exemption given to capital goods used for manufacturing lithium-ion cells for batteries to those used for manufacturing lithium-ion cells for battery energy storage systems also. I propose to exempt basic customs duty on import of sodium antimonate for use in manufacture of solar glass. নমস্কাৰ। अक्कर बक्कर बम्बे बो 80-90 पूरा 100 में लागा धागा चोर निकल के भागा। ঘৰত কোনটো টিএমটি লগাইছে? মাইটন ষ্টিল। আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি। ওকে। ষ্ট্ৰং মানে মাইথন ষ্টিল। ভয়ংকৰ যানজঁট, মহানগৰীত বন্ধ পথ। মহানগৰী যানজঁটত নতুনকৈ সংযোজন হ'ল চানমাৰী উৰণ সেতু। চানমাৰী হৈ জোৰদলে আপোনাৰ যদি যাবলগীয়া কাম আছে তেনেহ'লে কেইদিনমানৰ কাৰণে সেই পথটো পৰিহাৰ কৰক, কিয়নো আপুনি গন্তব্যস্থল পোৱালৈকে ৰাস্তাত কিমান সময় ট্ৰেফিক জামত পৰিব তাৰ কোনো নিশ্চয়তা নাই। দ্ৰুতগতিত কাম চলি আছে দীঘলী পুখুৰীৰ পৰা বামুণী মৈদামৰ FCI হনুমান মন্দিৰলৈকে নিৰ্মাণ কৰা উৰণ সেতু সাময়িকভাৱে বন্ধ কৰা হৈছে কেইবাটাও পথ। ৰোড ক্লজ কৰি থোৱা হৈছে। আপুনি চানমাৰী দিশৰ পৰা যদি জোৰদৰ দিশে যাব বিচাৰে তেনেহ'লে এই পথটোৰে চানমাৰী উৰণ সেতুৰ ওপৰেদি যাব নোৱাৰিব। কেইবাদিনো ধৰি এই পথটো বন্ধ কৰা হ'ব আৰু বৃহস্পতিবাৰৰ পৰা এই পথটো বন্ধ আছে। কিন্তু আপুনি এটা বিকল্প পথেৰে বামুণী মৈদামৰ দিশৰে যাব পাৰিব। সেই পথটো হৈছে MRD পথ। এই পথটোৰে আপুনি গৈ বামুণী মৈদামৰ যিটো গভমেণ্ট পেজ আছে, গভমেণ্ট পেজৰ কাষেদি গ'লে বামুণী মৈদামৰ যিটো মূল